হেল্ল' এভৰি ওৱান ৱেলকাম টু জি এছ জ্ঞান আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ আছাম হিষ্ট্ৰি এম চিকিউ মেৰাথন ছিৰিজ য'ত টু হাণ্ড্ৰেডৰ পৰা টু ফিফটি কুৱেশ্যনছ থাকিব তেন্তে আজি ষ্টাৰ্ট কৰোঁ ছেট ওৱানৰ কুৱেশ্যনছবিলাক ডিছকাছ কৰোঁ লেট ষ্টাৰ্ট দ্য টপিক ত' আজি আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ আছাম ৱাজ মেইড মেইড এজ এ চিফ কমিশনাৰ্ছ প্ৰভিনছ ইন দ্য ইয়েৰ ত' আছামক কোন চনত চিফ কমিশ্যনাৰ্ছ প্ৰভিন্স বনাইছিলে ঠিক আছে চিফ কমিশ্নাৰ প্ৰভিনছ কোন চানত বনাইছিলে আছামৰ আপোনালোকে গেছ কৰক চেষ্টা কৰক নিজে তো ইয়াৰ আনচাৰটো হ'ব এইটিন চেভেণ্টি ফ'ৰ ঠিক আছে এইটিন চেভেণ্টি ফ'ৰ এইটিন চেভেণ্টি ফ'ৰত অসমখনক চিফ কমিশ্নাৰ প্ৰভিন্সৰ আণ্ডাৰত আনিছিলে ঠিক আছে ত' নেক্সট কুৱেশ্যনটো দ্য হেড কোৱাৰ্টাৰ অফ আপাৰ আছাম ইন নাইণ্টিন টুৱেলভ ৱা চিফটেড টু ঠিক আছে এই নাইণ্টিন টুৱেল্ভত আপাৰ আছামৰ হেড কোৱাৰ্টাৰটো ক'লে চিফ্ট কৰা হৈছিলে ঠিক আছে অপচনছত আছে শিৱসাগৰ যোৰহাট গোলাঘাট ডিব্ৰুগড় ঠিক আছে এতিয়া গীতেকেইখনতো আপাৰ আছামৰে ডিষ্ট্ৰিক্ট হয় ত' ইয়াৰ মাজত কি হ'ব এতিয়া কনফিউজন হ'ব পাৰে গোলাঘাট আৰু ডিব্ৰুগড়টো ইলিমিনেট কৰি দিব পাৰিব চবেই ঠিক আছে শিৱসাগৰ আৰু যোৰহাটৰ মাজত কনফিউজ হ'ব পাৰে ত' ইয়াৰ আনচাৰটো হ'ব কি হ'ব অপশ্যন বি যোৰহাট যোৰহাটত চিফ্ট কৰিছিলে নাইনটিন টুৱেল্ভত আছ আপাৰ আছামৰ কেপিটেলটো ঠিক আছে তেন্তে আজি নেক্সট কুৱেশ্যনটোলৈ যাওঁ থাৰ্ড কুৱেশ্যনটোলৈ যাওঁ দ্য লাষ্ট ৰুলাৰ অফ চালাষ্টাম্বা ৱাছ ঠিক আছে লাষ্ট ৰুলাৰ অফ চালাষ্টাম্বাৰ ডাইনেষ্টি কোন হয় সুধিছে তো লাষ্ট ৰুলাৰটোতো জনাৰ আগত ফাৰ্ষ্টে আমি কি জানিব লাগিব ছালাষ্টাম্বাৰ ফাউণ্ডাৰ এটা ডাইনেষ্ট্ৰি সদায় ফাউণ্ডাৰটো জানিব লাগে বা লাষ্টৰ ডাইনেষ্ট্ৰি জানেষ্টি এনেকুৱাকৈ জানিব লাগে যে ডাইনেষ্ট্ৰী ফাৰ্ষ্ট ৰুলাৰজনো জানিব লাগে লাষ্ট ৰুলাৰজনৰ যদি সেই ডাইনেষ্ট্ৰিত কোনোবা যদি মানে প্ৰতাপী ৰজা আছিলে বা কোনোবা মানে মানে বাহুবলী ৰজা টাইপৰ আছিলে অলপ সেনেকুৱা ধৰণৰ থাকিলে মনত থাকিব লাগে তো চালাচ থাম্বা কোনে ফোন কৰিছিলে চালাছ থাম্বাই নিজে চালাচ থাম্বাই ফোন কৰিছিলে চালাছ থাম্বা ডাইনেষ্ট্ৰী চালাছ থাম্বাই ফোন কৰিছিলে ঠিক আছে আৰু লাষ্ট কোন আছিলে ৰজা ক্যাগ সিংহ ঠিক আছে আনচাৰটো হ'ব আমাৰ কি হ'ব অপশ্যন এ তো ত্যাগসিংহই কি কৰিছিলে লাষ্ট চালাছ নাম্বাৰ ৰজা আছিলে ঠিক আছে ত' নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ আমি নেক্সট কুৱেশ্যনটো হু কিল দ্য হু কিল মুৰু দ্য জেনেৰেল অফ নৰকাসুৰ ত' আমি কোন গম পালোঁ মুৰু কোন হয় মুৰু আছিলে জেনেৰেল অফ নৰকাসুৰ ইয়াত এটা আনচাৰ ওলাই গ'ল তো যদি আমাক সোধে হু ৱাজ দ্য জেনেৰেল অফ নৰকাসুৰ বুলি ক'লে কোন হ'ব অপশ্যনটো মূৰু ঠিক আছে তো নৰকাসুৰ তো নৰকাসুৰৰ কোনে মাৰিছিলে কিন্তু ইয়াত ইয়াত ফাৰ্ষ্ট আমি আৰু এটা কুৱেশ্যন পাই যাম নৰকাসুৰক কোনে মাৰিছিলে নৰকাসুৰক মাৰিছিলে শ্ৰীকৃষ্ণই ঠিক আছে নৰকাসুৰক শ্ৰীকৃষ্ণই মাৰিছিলে তো ঠিক আছে যদি জেনেৰেল আছিলে নৰকাসুৰৰ জেনেৰেল আছিলে তাৰমানে তো তেখেতলোকে একেলগতে দুইজনে মিলি শ্ৰীকৃষ্ণৰ লগত যুদ্ধ কৰিছিলে বা যি যুঁজ কৰিছিলে তো নৰকাসুৰক অবিয়াছলি যদি শ্ৰীকৃষ্ণই মাৰিলে তেতিয়া সেই যুদ্ধখনতো এটা চান্সেছ আহি যায় যে মুৰুও নৰকাসুৰক লগতে যুদ্ধ কৰিছিলে যদি শ্ৰীকৃষ্ণই মাৰিব ঠিক আছে শ্ৰীকৃষ্ণ হ'বই অপচনটো দে নেক্সট কুৱেশ্যনটো দ্য তি অফ অসুৰৰ আলি ৱা ছাইন বিটুইন এই ত্ৰিটিবিলাক খুব মনত থ'ব লাগে ত্ৰিটি কাৰ কাৰ মাজত চাইন হৈছিলে ত্ৰিটি কোন চনত হৈছিলে ঠিক আছে এইবিলাক কুৱেশ্যনছ বহুত ৰিপিটেবলি হৈ আহি থাকে সেইবিলাক মনত থ'ব লাগে তো ইয়াত আমাৰ কুৱেশ্যনটো কিছে কৈছে দ্য ত্ৰিটি অফ অসুৰৰ আলি ৱা ছাইন বিটুইন ঠিক আছে ত্ৰিটি অফ অসুৰৰ আলি কাৰ কাৰ মাজত ছাইন হৈছিলে ঠিক আছে ত' ফাৰ্ষ্টে আমি গম পাই লওঁ তৃতীয় অখুৰআলী হৈছিলে কেতিয়া তো তৃতীয় অখুৰ আলী হৈছিলে ছিক্সটিন থাৰ্টি নাইনত ছিক্সটিন থাৰ্টি নাইনত তৃতীয় অখুৰআলী ছাইন হৈছিলে ঠিক আছে আৰু কাৰ কাৰ মাজত অবভিয়াছলি ছিক্সটিন থাৰ্টি নাইনত এতিয়া কাৰ ৰাজত্ব চলি আছিলে অসমত আহোম আহোম এণ্ড মোগল আহোম আৰু মোগলৰ মাজত তৃতীয় অফ অসুৰআালি ছাইন হৈছিলে আৰু এই ত্ৰিটিত ত্ৰিটি যদি যিটি চাইন হয় কিছুমান আউটকামছ থাকে হয়নে নহয় ঠিক আছে তো এই আউটকামছ কি কি আছিলে এই ত্ৰিটিত এই ত্ৰিটিত আউটকাম আছিলে এটা আউটকাম আছিলে এটা আউটকাম আছিলে বৰনদী ঠিক আছে বৰনদী বৰনদী ক'ত আছে নৰ্থ বেংক নৰ্থ বেংক নৰ্থ বেংক অফ কি ব্ৰহ্মপুত্ৰ ৰিভাৰ ঠিক আছে ব্ৰহ্মপুত্ৰৰ নৰ্থ বেংকত যে কি নদী আছে বৰনদী ঠিক আছে তাত সেই নৰ্থ ছাইডে অসুৰৰ আলি মানে এটা হেৰি কৰিলে কি কয় বাউণ্ডেৰী ক্ৰিয়েট কৰিলে ঠিক আছে বাউণ্ডেৰী ক্ৰিয়েট কৰিলে য'ত বৰনদী অন দ্য নৰ্থ বেংক ঠিক আছে অৱ ব্ৰহ্মপুত্ৰ ৰিভাৰ আৰু ছাউথ বেংকত ফিক্স কৰি দিলে ঠিক আছে আহোমৰ আৰু মোগলৰ মাজত এটা মানে বৰ্ডাৰ এটা ফিক্স কৰা হ'ল এই তৃতীয় অসুৰৰ আলিৰ মাজত মানে কি কয় এন ৰিজাল্টত ঠিক আছে এই তৃতীয়খনৰ ৰিজাল্টত ত' কুৱেশ্যন নাম্বাৰ ছিক্সটো চাওঁ হু ৱাজ দ্য ফাডাৰ অফ লাচিত বৰফুকন ঠিক আছে ত' লাচিত বৰফুকন আমি সকলোৱে জানো লাচিত বৰফুকন ঠিক আছে তেখেতৰ এটা এটা ম'ষ্ট ফেমাছ ডায়লগ আছে দেশতকৈ মোমাই ডাঙৰ হয় ঠিক আছে এই লাচিত বৰফুকনৰ দেউতাক কোন আমি এইটো সুধিছে ঠিক আছে এতিয়া লাচিতৰ লাচিত বৰফুকনৰ দেউতাকৰ নাম হৈছে ফাদাৰ অফ লাচিত বৰফুকন হৈছে কোন মোমাই তামুলী তামোলি বৰবৰুৱা ঠিক আছে মোমাই তামুলী বৰবৰুৱা এতিয়া আমি এটা বস্তু চাব লাগিব ইয়াত মোমাই তামুলী বৰুৱাৰ মোমাই তামুলী বৰবৰুৱাৰ কোন কোন সন্তান আছিলে এজনটো আমি গম পালোঁ লাচিত বৰফুকন ঠিক আছে আৰু এজন কোন লালুখুলা বৰফুকন লালুখুলা বৰফুকন ঠিক আছে অসম হিষ্ট্ৰী যদি ভালকৈ পঢ়িছে আপোনালোকে লালুকুলা বৰফুকনৰ কেৰেক্টাৰটো গম পায় কি হয় কোন আছিলে ঠিক আছে লালুখুলা বৰফুকনৰ পিছত আৰু কোন আছিলে পখৰী গাভৰু ঠিক আছে লালুখুলা বৰফুকন লাচিত বৰফুকন পোখৰী গাভৰু তিনিজনেই আছিলে মোমাই তামুলীৰ সন্তান ঠিক আছে ত' ইয়াত কোন হ'ব ফাদাৰ অফ লাচিত বৰফুকন অপশ্যন চি আমাৰ হৈ যাব অপশ্যন চি কোন হ'ব মোমাই তামুলী বৰবৰুৱা ঠিক আছে ত' আমি নেক্সট কুৱেশ্যনলৈ মুভ কৰোঁ কুৱেশ্যন ছেভেনলৈ ঠিক আছে ত' কুৱেশ্যন চেভেনত সুধিছে অমৃত প্ৰভা ৱাজ দ্য ডটাৰ অফ অমৃত প্ৰভা ৱাজ দ্য ডটাৰ অফ কোন ঠিক আছে অমৃত প্ৰভা কাৰ যিয়েক আছিলে সুধিছে অমৃত প্ৰভা ৱাজ দ্য ডটাৰ অফ কোন বালা বৰ্মন ঠিক আছে আমি এতিয়া বৰা বৰ্মনৰ কুৱেশ্যনছ লৈ আছোঁ মানে বৰ্মন ডাইনেচিৰ কুৱেশ্যনছ লৈ আছোঁ ঠিক আছে বালা বৰ্মনৰ যিয়েক আছিল অমৃত প্ৰভা ডট ঠিক আছে এতিয়া অমৃতপ্ৰভাক ক'লৈ বিয়া দিছিলে সেইটো আমি চাব লাগিব অমৃতপ্ৰভাক ক'লৈ দিছিলে কিং মেঘ বাহানা কিং মেঘ বাহানা কিং মেঘ বাহানা মেঘ বাহানা ক'ৰ ৰজা আছিলে কাশ্মীৰ ঠিক আছে অমৃতপ্ৰভা ৱাজ দ্য ডটাৰ অফ আমি কোন গম পালোঁ বালা বৰ্মন ঠিক আছে বালা বৰ্মনক যিয়ে হৈছে অমৃত প্ৰভা আৰু অমৃত প্ৰভাক ক'লৈ বিয়া দিছিলে কিং মিগ বাহানা আৰু মিগ বাহানা ক'ৰ কিং আছিলে কাশ্মীৰৰ ঠিক আছে ক্লিয়াৰ কুৱেশ্যন নম্বৰ ছেভেন আৰু ইয়াত আমি এই যে পুষ্যবৰ্মন দেখিছোঁ পুষ্যবৰ্মন কোন পুষ্যবৰ্মন হৈছে ফাউণ্ডাৰ অফ বাৰ্মন ডাইনেষ্টি ঠিক আছে ফাউণ্ডাৰ অফ বৰ্মন ডাইনেষ্টি পুষ্য বৰ্মন ঠিক আছে আৰু ইয়াত কল্যাণ বৰ্মন আছে কল্যাণ বৰ্মনে কি কৰিছিলে কল্যাণ বৰ্মনে এটা এটা ডিপ্ল'মেটিক কল্যাণ বৰ্মনে কি পঠিয়াইছিলে চাইনালৈ চাইনালৈ পঠিয়াইছিলে এটা ডিপ্ল'মেটিক মিছন ঠিক আছে এটা ডিপ্ল'মেটিক মিছন পঠিয়াইছিলে ডিপ্ল'মেটিক মিছন ক'লৈ পঠিয়াইছিলে চাইনা কোনে পঠিয়াইছিলে কল্যাণ বৰ্মন ঠিক আছে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ উইচ কামৰূপ ৰুলাৰ ডিট ছেণ্ট এ মিছন টু চাইনা মই অলপ আগতে কৈ গ'লোঁ কল্যাণ বৰ্মন ঠিক আছে কোনে পঠিয়াইছিলে কল্যাণ বৰ্মনক পঠিয়াইছিলে এটা ডিপ্ল'মেটিক মিছন ক'লৈ পঠিয়াইছিলে চাইনালৈ আৰু যেতিয়া চাইনালৈ পঠিয়াইছিলে মিছন এটা তাত চাইনা হেৰিসকলে মিছনসকলে মানে মাইনুসকলে কল্যাণ বৰ্মনক কি বুলি এটা দিছিলে চাইনিজ লেংগুৱেজত ইউ চাই ইউ চাই বুলি কৈছিলে ইউ চাই মানে কি হয় ফেচ লাইক এ ফেচ আৰু আই লাইক মোন মানে মোনৰ দৰে চকুকেইটা আৰু বা ফেচটো ৰিজেম্বল কৰিছিলে ইউ চাই বুলি আখ্যা দিছিলে কাক দিছিলে কল্যাণ বৰ্মনক ঠিক আছে ইউ চাই মিছনটো মনত ৰাখিব কোনে পঠিয়াইছিলে কল্যাণ বৰ্মন আৰু কল্যাণ বৰ্মনক কি বুলি কৈছিলে ইউ চাই ঠিক আছে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যন নম্বৰ নাইন কুৱেশ্যন নম্বৰ নাইনত কি সুধিছে হু মিট দ্য কেপিটেল এট ভালুকপুং নিয়েৰ বালিপাৰা ভালুকপুংটোৰ নামটো সকলোৱে সুধিছেই চাগে ঠিক আছে ভালুকপুং কি হয় এটা চবে জানেই এটা পিকনিক স্পট বুলি জানে পিকনিক স্পট বহুতে সকলোৱে গৈছেই চাগে মেক্সিমামেই ঠিক আছে ত' এই ভালুকপুঙত নিজৰ কেপিটেল কোনে ক্ৰিয়েট কৰিছিলে আপুনি ক্ৰিয়েট কৰিছিলে অবিয়াচলি নামটোত দেখিয়ে গম পোৱা গৈছে ভগদত্ত হ'ব নোৱাৰে বানাচুৰ হ'ব নোৱাৰে বিস্মকা হ'ব নোৱাৰে তো ভালুক ভালুক আপোনালোকে গেছ কৰিব পাৰিব ভালুক ত' ভালুকে বনাইছিলে ভালুকপুঙত নিয়ে বালিপাৰাত ঠিক আছে কেপিটেল বনাইছিলে নিজৰ ত' নেক্সট কুৱেশ্যনটো সুধিছে কুৱেশ্যন নম্বৰ টেন টেন ভালুক ৱাজ দ্য গ্ৰেণ্ড চান অফ এতিয়া আমি যে পঢ়িলোঁ ভালুক ভালুকপুঙত কেপিটেল বনালে ভালুকৰ কথাহে সুধিছে ভালুক ৱাজ দ্য গ্ৰেণ্ড চান অফ কিং ত' ভালুক কাৰ গ্ৰেণ্ড চান আছিলে ঠিক আছে কোনোবাই গেষ্ট কৰিব পাৰিব ভালুক কাৰ গ্ৰেণ্ড চান আছিলে ভালুক ৱাজ দ্য গ্ৰেণ্ড চান অফ বানাসুৰ ঠিক আছে বানাসুৰৰ গ্ৰেণ্ড চান আছিলে ভালুক আৰু এই ভালুকপুঙতে য'ত এই ভালুকপুঙতে তেখেতে কেপিটেল বনাইছিলে কি কয় ভালুকে তো তাত এটা ট্ৰাইব আছে আকা ট্ৰাইব বুলি আকা ট্ৰাইব ঠিক আছে এই ট্ৰাইবটোৱে নিজকে কি কয় ডিচেণ্ডেণ্ট মানে পূৰ্বপুৰুষ তেখেতলোকৰ পূৰ্বপুৰুষ ভালুক বুলি কয় ঠিক আছে ত' যদি ক'ব হয় আকাৰ যদি কুৱেশ্যন আহে কি কয় আকাৰ ট্ৰাইব ডিচেণ্ডেণ্টছ অফ হোম বুলি যদি সোধে বা হুচ কিং বুলি ক'লে কি হ'ব ভালুক ভালুকৰ ডিচেণ্ডেণ্ট বুলি নিজকে আখ্যা কৰে তেওঁলোকে ঠিক আছে আকাৰ ট্ৰাইবছবিলাকে ত' নেক্সট কুৱেশ্যনলৈ যাওঁ আমি কুৱেশ্যন নম্বৰ ইলেভেন হু ইয়াত বি টো নাহে ঠিক আছে এইটো ভুল হৈ গ'ল হু ৱাজ দ্য ফাৰ্ষ্ট টু ষ্টাৰ্ট দ্য ছিষ্টেম অফ লেণ্ড ছাৰ্ভিং ইন আছাম লেণ্ড ছাৰ্ভিং ইন আছামত ফাৰ্ষ্ট কোনজন ৰজাই ষ্টাৰ্ট দিছিলে ঠিক আছে গেছকৰ আনচাৰটো অপশ্যন দিছে গদাধৰ সিংহ প্ৰতাপ সিংহ ৰুদ্ৰসিংহ চুহুংমু তো এই চাৰিটা অপশ্যনৰ ভিতৰত কি হ'ব পাৰে ফাৰ্ষ্ট লেণ্ড ছাৰ্ভে কোনে ষ্টাৰ্ট কৰিছিলে অসমত অ'কে আনচাৰ অপশ্যন নম্বৰ এ গদাধৰ সিংহ তো গদাধৰ সিংহই লেণ্ড ছাৰ্ভে ইন আছাম ষ্টাৰ্ট দিছিলে আৰু ইয়াৰ লগতে আৰু এটা আমি মনত থ'ব লাগে ইয়াৰ সমূহাময় কুৱেশ্যন এটা আছে কি কয় এইটো হৈছে আপোনালোকৰ চেঞ্চাছ হৰি চেঞ্চাছ চেঞ্চাছ কোনে ষ্টাৰ্ট দিছিলে ঠিক আছে লেণ্ড ছাৰ্ভেইন ষ্টেট কোনে ষ্টাৰ্ট কোনে দিছিলে আমি গম পালোঁ গদাধৰ সিংহ আৰু ঠিক তেনেদৰে চেঞ্চাছ কোনে ষ্টাৰ্ট দিছিলে চেঞ্চাছ ষ্টাৰ্ট দিছিলে আমাৰ প্ৰতাপ সিংহ ঠিক আছে মনত ৰাখিব প্ৰতাপ সিংহ প্ৰতাপ সিংহই ষ্টাৰ্ট দিছিলে চেন্চাছ লেণ্ড ছাৰ্ভিং ষ্টেট দিছিলে গদাধৰ সিংহ ঠিক আছে অ'কে ইয়াৰ পিছত নেক্সট কুৱেশ্যন আহিছোঁ কুৱেশ্যন নম্বৰ টুৱেল্ভলৈ কি কৈছে দ্য ষ্ট'ৰী অৱ ঊষা এণ্ড অনিৰুদ্ধ বিং এক্সপ্লেইন ইন হুইচ পিটিকেল ৱৰ্ক অৱ শংকৰদীপ ঠিক আছে ইয়াত আৰু এটা কুৱেশ্যন আমি লুকা পাই গ'লোঁ যে ঊষা আৰু অনিৰুদ্ধৰ যিটো পইটিকেল ৱৰ্ক সেই পলিটিকেল ৱৰ্কটো যদি কোনে লিখিছে বুলি সুধিলে কি গম পাম আমি আঞ্চাৰটো শংকৰদেৱ ঠিক আছে তো এনেকৈও সুধিব পাৰে হু ৰ'ড দ্য পলিটিকেল ৱৰ্ক অফ ঊষা এণ্ড অনিৰুদ্ধ ঊষা এণ্ড অনিৰুদ্ধ পলিটিকেল ৱৰ্কটো কোনে লিখিছে বুলি ক'লে শংকৰদেৱ ঠিক আছে এইটো এটা আমি কুৱেশ্যনৰ ভিতৰতে আৰু এটা কুৱেশ্যন পাই গ'লোঁ ঠিক আছে ত' ইয়াৰ আনচাৰটো কি হ'ব অপশ্যন এই পাৰিজাত হৰণ কুমাৰ হৰণ ৰুক্মিনী হৰণ জন্মা যত্ৰা ঠিক আছে ইয়াৰ অপশ্যনটো কি আনচাৰটো কি হ'ব ট্ৰাই কৰক ইয়াৰ অপশ্যনটো কথা চোৱাৰ পিছত আমি গম পাইছোঁ যে আনচাৰটো কি হ'ব ইয়াৰ আনচাৰটো হ'ব কুমাৰ হৰণ ঠিক আছে যদি জানেতো ভালেই কথা যদি নাজানে কেনেকৈ মনত ৰাখিব চাওক উশাহ আৰু অনিৰুদ্ধ এই কাহিনীটোতো যদি আপোনালোকে জানে ভালেই কথা নাজানিলে মই জাষ্ট এটা এটা ব্ৰীফ এটা কৈ দিছোঁ ঠিক আছে অনিৰুদ্ধ কাৰ গ্ৰেণ্ডচান আছিলে শ্ৰীকৃষ্ণৰ ঠিক আছে শ্ৰীকৃষ্ণৰ গ্ৰেণ্ডচান আছিলে অনিৰুদ্ধ ঠিক আছে মনত ৰাখিব অনিৰুদ্ধ কোন আছিলে অনিৰুদ্ধ আছিলে শ্ৰীকৃষ্ণৰ গ্ৰেণ্ডচান আৰু ঊষা ঊষা কোন আছিলে ঊষা হৈছে বানাসুৰৰ বানসুৰৰ জীয়েক দতাৰ ঠিক আছে বানাসুৰৰ দিলে ঊষা শ্ৰীকৃষ্ণৰ গ্ৰেণ্ড চান মানে নাতি আছিলে অনিৰুদ্ধ ঠিক আছে তেতিয়া কি হ'ল উশাহ মানে এবাৰ এদিন সপোনত দেখিলে যে এজন প্ৰিন্স এজনৰ দেখিলে মানে নিজৰ ফিউচাৰ হিচাপে প্ৰিন্স পাৰ্টনাৰ হিচাপে প্ৰিন্স এজনক দেখিলে মানে আৰু তাই নিজৰ বান্ধৱীক ক'লে উশাক ক'লে বান্ধৱীক তাই বান্ধৱীগৰাকীৰ নাম আছিলে কি চিত্ৰলেখা ঠিক আছে চিত্ৰলেখা উদ্যায়ন আছে তেজপুৰত গৈছে চাগে সকলোৱে ত' চিত্ৰলেখা ক'লে তো চিত্ৰলেখাই মানে অলপ মেজিকেল পাৱাৰছ আছিলে কিবা কিবি ধৰণৰ তেনেকুৱা তো কি কৰিলে তাই গৈ অনিৰুদ্ধক হৰণ কৰি লৈ আনিলে ঠিক আছে তো শৰণ কৰি লৈ আনিলে কাৰ ওখ ওচৰলৈ খোৱালে ত' শ্ৰীকৃষ্ণই এই গম পাই আহিল বানাসুৰৰ লগত যুঁজ কৰিবলৈ ঠিক আছে এইটোৱেই হৈছে কাহানী আৰু সেয়াই শৰণ কৰি আনিলে কাৰণে শৰণ আছে আৰু কাৰ হৰণ কৰি আনিলে কুমাৰৰ শৰণ অনিৰুদ্ধ অভিয়াছলি কৃষ্ণৰ যদি হেৰি হয় ত অনিৰুদ্ধ কি হ'ব কুমাৰ হ'ব এজন ত' কুমাৰ হৰণ সেই হিচাপে মনত ৰাখি দিব ঠিক আছে কুমাৰ হৰণ ত' উষাহ আৰু অনিৰুদ্ধ ষ্টৰিটো এক্সপ্লেইন কৰা হৈছে কুমাৰ হৰণত ত' নেক্সট কুৱেশ্যনলৈ যাওঁ আমি কুৱেশ্যন নাম্বাৰ থাৰ্টিন কুৱেশ্যন থাৰ্টিনলৈ গৈছোঁ হোৱাট ইজ দ্য মিনিং অফ দ্য ফ্ৰেছ মোং ডুং চুং খাম মোং ডুং চুং খাম এইটো তই শুনিছেই আপোনালোকে অসম হিষ্ট্ৰিত ঠিক আছে অপশ্যন কাণ্ট্ৰি অফ মাউণ্টেইনছ কাণ্ট্ৰি অফ ৰিভাৰছ কাণ্ট্ৰি অফ গ'ল্ডেন গাৰ্ডেনছ কাণ্ট্ৰি অফ ভাছলেণ্ডছ ত' কি হ'ব আনচাৰ আঞ্চাৰ নাম্বাৰ চি কাণ্ট্ৰি অফ গ'ল্ডেন গাৰ্ডেনছ ঠিক আছে অ'কে মুভিং টুৱাৰ্ডছ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ্টিন ইন উইচ ইয়েৰ কাছাৰী কিংডম ৱাজ এনেক্স ঠিক আছে এনেক্স কাছাৰী কিংডম এনেক্স কৰিছিলে এতিয়া কছাৰী কিংডমখন এনেক্স কৰাৰ ইয়েৰটোতো আমি উলিয়াবই লাগিব তাৰ লগতে আৰু এটা বস্তু জানিব লাগিব ঠিক আছে আমি প্ৰশ্নটো অপশ্যনটো ক্লিয়াৰ কৰি লওঁ এইটিন থাৰ্টি টু এইটিন টুৱেণ্টি ছিক্স এইটিন টুৱেণ্টি এইট এইটিন থাৰ্টি ফ'ৰ ঠিক আছে ইয়াৰ আনচাৰটো হ'ব কাৰেক্ট আনচাৰটো হ'ব এইটিন থাৰ্টি টু অপশ্যন এ ঠিক আছে অপচন এ হ'ব কাৰেক্ট আনচাৰ কছাৰী কিংডম ৱাজ এনেক্স ইন দে এইটিন থাৰ্টি টু আৰু এই এনেক্স কোনে কৰিছিলে কছাৰী কিংডম ব্ৰিটিছে এনেক্স কৰিছিলে কি আণ্ডাৰত এনেক্স কৰিছিলে এনেক্স কৰিছিলে মানে মানে লৈ লৈছিলে ঠিক আছে নিজৰ আণ্ডাৰত দখলত লৈ ল'লে কি ল'লে কি আণ্ডাৰত ল'লে ডক্টৰিন অফ লেপছ ডক্টৰন অফ লেপছ যদি ইণ্ডিয়ান হিষ্ট্ৰি পঢ়িছে তাত গম পাব ডক্টৰিন অফ লেপছ কি হয় আৰু যদিও নাজানে মই ডক্টৰিন অফ লেপছটো বুজাই দিছোঁ কি হয় যি ব্ৰিটিছৰ আণ্ডাৰ ব্ৰিটিছে ডক্টৰ ডক্টৰিন অফ লেপছ ডক্টৰন অফ লেপছৰ আণ্ডাৰত যি মানে প্ৰিঞ্চলি ষ্টেট থাকিব প্ৰিঞ্চলি ষ্টেটৰ নিজৰ যদি সেই ৰজাজনৰ নিজৰ যদি সন্তান নাথাকে ঠিক আছে নিজৰ তেজৰ সম্পৰ্কীয় যদি সন্তান নাথাকে সেয়া মানে মানে কি কয় ল'ৰাই হওক বা ছোৱালীয়ে হওক নিজৰ যদি তেজৰ সন্তান নাথাকে তেতিয়া নেক্সট তেখেতে ঢুকোৱাৰ পিছত নেক্সট মানে যেতিয়া কোনোবা যদি এডপ্ট কৰা চান থাকে বা ড'টাৰ থাকে তাই সেই মানে মানে ল'ৰাজনে বা ছোৱালীজনে সেই ৰাজ্যখন চলাব নোৱাৰে আৰু সেই যেতিয়া নোৱাৰে যেতিয়া তেতিয়া আণ্ডাৰ ডক্ট্ৰিন অফ লেপছ ব্ৰিটিছে সেই প্ৰিন্সলি ষ্টেটখন এনেক্স কৰি লয় ঠিক আছে আৰু এই ডক্টৰন অফ লেপছটো এই পলিচিটো কোনে উলিয়াইছিলে ডক্টিন অফ লেপছ লৰ্ড ডাল হাউচি ঠিক আছে ডাল হাউচিয়ে লৰ্ড ডাল হাউচিয়ে উলিয়াইছিলে এই ডক্টৰিন অফ লেপছটো ঠিক আছে ত' সেই আৰু এটা কথা অসমত প্ৰথমখন মানে প্ৰি যিটো প্ৰথমখন কিংডম ব্ৰিটিছে আণ্ডকট্ৰিন অফ লেপছৰ আণ্ডাৰত কেপচাৰ কৰা হৈছে কছাৰী কিংডম ঠিক আছে যদি অসম এনেকৈ সোধে আণ্ডাৰ দ্য ডক্তিন অফ লেপছ উইচ কিংডম হেজ বিন এনেক্স ফৰ দ্যা ফাৰ্ষ্ট টাইম ইন আছাম বুলি ক'লে কছাৰী কিংডম আৰু কোন ইয়েৰত এইটিন থাৰ্টি টু ঠিক আছে নেক্সট কুৱেশ্যনলৈ যাওঁ আমি অ'কে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটিন ৰমণী গাভৰু ৱাজ মেৰিড টু অপশ্যন এ মূৰাদ অপশ্যন বি ঔৰংগজেব অপশ্যন চি আজম শ্বাহ অপশ্যন ডি চুজা ঠিক আছে ৰমণী গাভৰু ইয়াৰ আঞ্চাৰটো কি হ'ব ৰমণী গাভৰু ৱাজ মেৰিড টু অপ য়েছ অপশ্যন চি আজম শ্বাহ আজম শ্বাহ আজম শ্বাহলৈ বিয়া দিছিলে ঠিক আছে কিন্তু আৰু এতিয়া ৰমণী গাভৰুৰ বেকগ্ৰাউণ্ডটো আমি চাই লওঁ ঠিক আছে ৰমণী গাভৰুৰ ফাদাৰ কোন হয় নে পিতৃ কোন হয় জয়ধ্বজ জয়ধ্বজ সিংহ আৰু জয়ধ্বজ সিংহৰ আহোম নামটো কি জয়ধ আহোম সিংহৰ আহোম নামটো হৈছে চুতামলা ঠিক আছে চুতামলা আৰু ৰমণী গাভৰুৰ মাকৰ নাম কি পখৰী গাভৰু পোখৰী গাভৰু ঠিক আছে অলপ আগতে আমি পঢ়িছিলোঁ পোখৰী গাভৰু পুখুৰী গাভৰুৰ কাৰ জীয়েক আছিলে মোমাই তামুলী বৰবৰুৱা ঠিক আছে মোমাই তামুলী বৰবৰুৱা যিয়ে পুখুৰী গাভৰুক ঠিক আছে পুখুৰী গাভৰুক বিয়া দিলে কাৰো লগতে জয়াধৱ সিংহ যাৰ আহোম নামটো হৈছে চুতামলা জয়াধৰ সিংহ আৰু পুখুৰী গাভৰুৰ যিয়েক হৈছে ৰমণী গাভৰু আৰু ৰমণী গাভৰুক তাৰ বিয়া দিয়া হ'ল আজাম চাহ আৰু আজাম চাহ কোন হয় আজাম চাহ হৈছে ঔৰংজেৱৰ পুত্ৰ ঠিক আছে আৰু এইটো এটা মানে ত্ৰিটি আণ্ডাৰত হ'ল ফ'ৰ্চফুল মেৰেজ বুলিয়ে ক'ব পাৰি কোনো মানে মানে বাই মানে ডিফল্ট দিয়া নাই তেওঁ তেওঁলোকে ঠিক আছে এইটো যে জানেই আপোনালোকে জয় জয়ধজক জয়ধজ ভগনীয়া ৰজা বুলিও কোৱা হয় জয়ধজ মানে নামৰূপলৈ ফ্লু পলাই গৈছিল ঠিক আছে তাৰ বিনিময়তে এই মানে ৰমনী গাভৰুক আজম শ্বাহ চৰি আজাম শ্বাহ অৰুণজেৱৰ পুত্ৰলৈ বিয়া দিয়া হৈছিলে ঠিক আছে আৰু এইটো কোনটো আণ্ডাৰত ত্ৰিটি হৈছিলে এই ত্ৰিটিখন মই যেতিয়া ক'লোঁ যে ফ'ৰ্চফুল মেৰেজেই আছিলে এটা ত্ৰিটি আণ্ডাৰত হৈছিলে এইটো তৃতীয় অৱ ঘিলাজাৰী ঘাট ঘিলাজাজাৰী ঘাট কেতিয়া হৈছিলে তৃতীয় অৱ ঘিলাজাজাৰী ঘাট ছিক্সটিন ছিক্সটি থ্ৰী ঠিক আছে আৰু অলপ আগত আমি আৰু এটা তৃতি পাইছিলোঁ কি পাইছিলোঁ তৃতীয় অফ অসুৰ আলি ঠিক আছে অসুৰ আলি তৃতীয় পখুৰৰ আলি কিমানত হৈছিলে তৃতীয় পখুৰ আলি হৈছিলে ছিক্সটিন থাৰ্টি নাইন আৰু ঘিলাজাৰী ঘাটৰ তৃতি কেতিয়া হৈছিলে ঘিলাজাৰী ঘাটৰ তৃতি ছিক্সটিন ছিক্সটি থ্ৰী ঠিক আছে মনত ৰাখিব ত' নেক্সট কুৱেশ্যনলৈ যাওঁ আমি নেক্সট কুৱেশ্যনটো হৈছে ছিক্সটিন নম্বৰ আ পিছ মিছন ৱাজ চেণ্ড বাই চুহুংমুং উইথ টু হুইটছ ৰিজন ফৰ এন এলায়েন্স এগেইনষ্ট মুছলিম এক্সপানশ্য়ন ইন দ্য ইষ্ট চুহুংমুঙে এটা পিছ মিছন মানে এটা পিচ কিপিং মিছন এটা পঠিয়াইছিলে এলায়েঞ্চ কৰিবলৈ কাৰ লগত উৰিষ্যা অপশ্যন বি বি হ'ব উৰিষ্যা ঠিক আছে উৰিষ্যালৈ পঠিয়াইছিলে আৰু কাৰ পৰা ৰুট পাবলৈ বা বচাই নিজক মানে আমাৰ ইষ্ট ছাইডত মানে নিজৰ অসমখনক বচাই ৰাখিবলৈ কাৰ পৰা মুছলিম এক্সপাঞ্চনৰ পৰা মুছলিম এক্সপাঞ্চনৰ পৰা বচাই ৰাখিবলৈ চুহুমুতে চুহুমুঙে এটা পিছ এলাইন্স পঠিয়াইছিলে ঠিক আছে চুহুমুঙে ক'লৈ পঠিয়াইছিলে উৰিষ্যালৈ পঠিয়াইছিলে ঠিক আছে অ'কে নেক্সট কুৱেশ্যনলৈ যাওঁ আমি কুৱেশ্যন নম্বৰ ছেভেনটিন ঠিক আছে মূলা গাভৰু ডাইট ফাইট এগে ডাইট ফাইটিং এগেইনষ্ট ঠিক আছে এইটো বহুত সহজ প্ৰশ্ন মূলা গাভৰু ডাইট ফাইটিং এগেইনষ্ট কাৰ লগত যুদ্ধ কৰোঁতে মূলা গাভৰু ঢুকাইছিলে ঠিক আছিলে মূলা গাভৰুৱে তুৰ্বকৰ হয় ঠিক আছে তুৰ্বকৰ হয় নহয় তুৰ্বকৰ লগত ঠিক আছে তুৰ্বকৰ লগত যুদ্ধ কৰোঁতে মূলা গাভৰু ঢুকাইছিলে আৰু মূলা গাভৰুৰ বিষয়ে আমি যদি চাওঁ কোন হয় মূলা গাভৰু কোন হয় মূলা গাভৰু হৈছে ডটাৰ অফ কাৰ জীয়ৰী হয় তেওঁ ডটাৰ অফ ছুপিম ফা ঠিক আছে ছুপিম্ফা চুপিম্ফাৰ ডাৰ হৈছে মূলা গাভৰু ঠিক আছে আৰু মূলা গাভৰুক কাক বিয়া দিয়া হৈছিলে ঠিক আছে কাৰ বোৱা বিয়া দিছিলে বৰগোঁহাই ঠিক আছিলে কোন আছিলে সেই বৰগোহাঁইজন সেই বৰগোহাঁই এখন আছিলে ফাৰ্চেংমুং ঠিক আছে ফাৰ্চেংমুঙক বিয়া দি আছিলে ত' সেই ফাৰ্চেংমুঙে যেতিয়া মানে এই কি কয় বেংগলৰ চুলতান ঠিক আছে তুৰ্বক আছিলে বেংগলৰ চুলতান ঠিক আছে তুৰ্বক আছিলে বেংগলৰ চুলতান ঠিক আছে এই বেংগলৰ চুলতানৰ হৈ যেতিয়া ফাৰ্চেংমুঙে ফাৰ্চেংমুঙে যুদ্ধ কৰি আছিলে ফাৰ্চেংমুঙৰ মৃত্যু হৈ গ'ল ঠিক আছে মৃত্যু হোৱাৰ পিছত মুলা গাভৰুৱে নিজে এই বেংগলৰ চুলতান কোন তুৰ্বকৰ হৈ যুদ্ধ কৰিছিলে মানে এগেইনষ্টত যুদ্ধ কৰিছিলে ঠিক আছে ত' নেক্সট কুৱেশ্যন কুৱেশ্যন এইটিন দ্য ময়ামৰাৰ ৰিভিলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইঞ্জ অফ ময়ামৰা ৰিভিলিয়ন এইটো সকলোৱে জানেই চাগে ময়ামৰা ৰিভিলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেঞ্জ অফ কাৰ টাইমত হৈছিলে লক্ষ্মীসিংহ ঠিক আছে লক্ষ্মীসিংহৰ টাইমত অপশ্যন বি অ'কে অপশ্যন বি কমলেশ্বৰ চৰি কমলেশ্বৰ চৰি চৰি নট কমলেশ্বৰসিংহ ইটছ লক্ষ্মীসিংহ অ'কে ময়াময়ৰ ৰিভেলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেঞ্জ অফ এক্সট্ৰিমলি চৰি ইটছ কমলেশ্বৰ সিংহ নট কমলেশ্বৰসিংহ ইটছ লক্ষ্মীসিংহ অ'কে লক্ষ্মীসিংহৰ টাইমত ময়াময়ৰ ৰিভেলিয়ন ষ্টাৰ্ট হৈছিলে ঠিক আছে কোন চনত ছেভেণ্টিন ছিক্সটি নাইন ছেভেণ্টিন ছিক্সটি নাইন মানে ছেভেণ্টিন ছিক্সটি নাইন মানে এইটিন চেঞ্চুৰী ঠিক আছে এইটিন চেঞ্চুৰী এইটিন চেঞ্চুৰীত ছেভেনটিন ছিক্সটি নাইনত লক্ষ্মীসিংহৰ টাইমত ময়াময়াৰ ৰিভিলিয়ন ষ্টাৰ্ট হৈছিলে অ'কে ত' নেক্সট মুভিং টুৱাৰ্ডছ দ্য নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইনটিন কি কৈছে ডিউৰিং ভাস্কৰ বৰ্মন ৰেঞ্জ দ্য মেজাৰ ইণ্ডাষ্ট্ৰি ইন কামৰূপ ৱাছ এই এমটো কিয় দিয়া হ'ল অঁ এমটো ৱাছ এই এমটো নালাগে এনেই দিয়া হৈছে এইটো ৱাছ পেইণ্টিং এগ্ৰিকালচাৰ হেণ্ডিক্ৰাফ্ট ব'ট বিল্ডিং ত' অপচন কি হ'ব ইয়াৰ মাজত আনচাৰ হ'ব ব'ট বিল্ডিং ডি ডিউৰিং ভাস্কৰ বৰ্মন ৰিঞ্চ দ্য মেজৰ ইণ্ডাষ্ট্ৰি ইন কামৰূপ ৱাছ ব'ট বিল্ডিং ঠিক আছে মনত ৰাখিব কাৰণ ভাস্কৰ বৰ্মন ওৱান অৱ দি পাৱাৰফুল ৰুবাৰ অফ দি বৰ্মন ডাইনেষ্টি ত' তেখেতৰ বিষয়ে সুধিয়ে থাকে ঠিক আছে ত' নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ইন ছৃত ইনস্ক্ৰিপশ্যন দ্য নেম অফ নৰনাৰায়ণ ইজ মেনচন এছ নৰনাৰায়ণৰ আচল নামটো বা সংস্কৃত ইনস্ক্ৰিপশ্যনত কি বুলি মেনচন আছে নৰনাৰায়ণৰ আচল নামটো কি আছিলে পৃথু চিলাৰায় ৰঘুদেৱ মল্লদেৱ তো ইয়াৰ আনচাৰটো হ'ব মল্লদেৱ ঠিক আছে মল্লদেৱ নৰনাৰায়ণৰ আচল নামটো বা সংস্কৃতত যিটো মেনচন আছে সংস্কৃত ইস্ক্ৰিপ্টছবিলাকত তাৰ মতে হৈছে মল্লদেৱ ঠিক আছে অ'কে ত' নেক্সট কুৱেশ্যন আজি টুৱেণ্টি ত' কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান অ'কে কুৱেশ্যন টুৱেণ্টি ওৱানৰ যোৱাৰ আগত কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ আমি মনত থাকিব লাগে থ'ব লাগে এইবিলাক সঘনাই সুধিয়ে থাকে ওৱান ডে' এক্সামবিলাকত ত' ফাৰ্ষ্ট বাৰ্মিছ ইনভেনশ্যন কেতিয়া হৈছিলে এইটিন চেভেণ্টিন ঠিক আছে এইটিন চেভেণ্টিনত ফাৰ্ষ্ট বাৰ্মি বাৰ্মিছ ইনভেনশ্যন চৰি বাৰ্মিছ ইনভেনশ্যন হৈছিলে ছেকেণ্ড বাৰ্মিছ ইনভেনশ্যন এইটিন নাইণ্টিন থাৰ্ড বাৰ্মিছ ইনভেনশ্যন এইটিন টুৱেণ্টি ওৱান অ'কে ত' ইয়াৰ দুবছৰ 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 গেপ আছে ঠিক আছে প্লাছ টু প্লাছ টু জইন কৰি দিব মনত হৈ যাব ঠিক আছে ছেভেণ্টিনটো মনত ৰাখক আৰু ইমানটো মনত ৰাখিব যে দুবছৰ গেপৰ গেপৰ মূৰত হৈছিলে সেইটো এটা মনত হৈ যাব ফাৰ্ষ্ট ইনভেনশ্যন এইটিন চেভেণ্টিন ছেকেণ্ড নাইণ্টিন থাৰ্ড টুৱেণ্টি ওৱান ঠিক আছে অ'কে দ্য নেক্সট পইণ্টটো আৰু এটা সোধে টি প্লানটেশ্যন আমাৰ অসমত কোন চনত ষ্টাৰ্ট হৈছিলে ফাৰ্ষ্ট টি লিভছ ডিছকভাৰ ইন এছাম ইন এইটিন টুৱেণ্টি থ্ৰী আৰু এইটিন টুৱেণ্টি থ্ৰীত কোনে ষ্টাৰ্ট দিছিলে ৰবাৰ্ট ব্ৰুজ ঠিক আছে ৰবাৰ্ট ব্ৰুজে এইটিন টুৱেণ্টি থ্ৰীত ফাৰ্ষ্ট টাইমৰ কাৰণেই অসমত টি মেনুফেকচাৰিং ষ্টাৰ্ট দিছিলে ঠিক আছে মানে ইনভেনশ্যন কৰিছিলে বা ডিছক'ভাৰী কৰিছিলে ডি এনক ঠিক আছে আৰু প্ৰথম অসমীয়া কোনে টি প্লানটেশ্যন কৰিছিলে বুলি ক'লে সুধিলে কি হ'ব মণিৰাম দেৱান ঠিক আছে মণিৰাম দেৱানে প্ৰথম টি প্লানটেশ্যন দিছিলে ষ্টাৰ্ট অসমত অসমীয়া হিচাপে ঠিক আছে এইবিলাক সুধি থাকে ত' নেক্সট পইণ্ট এটা ইয়ান ডাবু সন্ধি কেতিয়া হৈছিলে তৃতীয় পিয়ান ডাবু এইটিন টুৱেণ্টি ছিক্স ঠিক আছে ইয়ান ডাবু সন্ধি কাৰ কাৰ মাজত বাৰ্মিছ কিং আৰু ব্ৰিটিছৰ মাজত ঠিক আছে বাৰ্মিছ কিং আৰু ব্ৰিটিছৰ মাজত য়ানডাবু সন্দেহ হৈছিলে এইটিন টুৱেণ্টি ছিক্স অ'কে মুভিং টুৱাৰ্ডছ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান মোলা গাভৰু ডাইট ফাইট এগেইনষ্ট মোলা গাভৰু অঁ এইটোতো আমি পঢ়িলোঁ অঁ নেক্সট কুৱেশ্যন ছৰি আকৌ এইটো ৰিপিট হৈ গ'ল অ'কে দ্য হিন্দু নেম চুলিকা দ্য হিন্দু নেম চুলিকা ৱাজ ঠিক আছে চুলিকফাৰ হিন্দু নামটো সুধিছে কি আছিলে ট্ৰাই কৰক দ্য হিন্দু নেম অফ চুলিকফা অপশ্যন এ তেজ সিংহ অপশ্যন বি জয়ধ সিংহ অপচন চি ৰামধ্বজ সিংহ অপশ্যন ডি ৰত্নধ সিংহ ত' ইয়াৰ আনচাৰ হ'ব অপশ্যন ডি ৰত্নধ সিংহ ঠিক আছে অ'কে নেক্সট কুৱেশ্যন জয়মতী ৱাজ দি ৱাইফ অফ ঠিক আছে জয়মতী ৱাজ দি ৱাইফ এতিয়া ইয়াত এটা চিম্পল এইটোতো চিম্পল কুৱেশ্যন জয়মতী কাৰ ঘৈণী আছিল বা কাৰ ৱাইফ আছিল সেইটো চবেই জানে চিম্পল কথা কিন্তু এই আহোম নামটোত মানুহে কনফিউজ হ'ব আহোমৰ নামটোত ট্ৰাই কৰক জয়মতী এতিয়া যদি মই ইয়াত দি দিলোঁ হয় গদা পানী বুলি দি দিয়া হ'লে গ দা পানী দিয়া হ'লে চবেই ঠিক কৰিব পাৰিলে হয় কিন্তু ইয়াত আহোম নামত কনফিউজ হ'ব ত' আপোনালোকে ট্ৰাই কৰক ত' আনচাৰটো হ'ব কি অপশ্যন এ চুপাটফা অপশ্যন বি চুৰামফা অপশ্যন চি চুপুংমুং অপশ্যন চি চুলিক্পা চুলিক্পাটো নহয় নহয় আমি অলপ আগত পঢ়ি আছোঁ চুলিকপা কোন ঠিক আছে জয়মতী ৱাজ দি ৱাইফ অফ অ'কে অপশ্যন এ চুপাত্পা চুপাটফা হৈছে গদাপানীৰ আহোম নাম ঠিক আছে অ'কে মুভিং টুৱৰ্ডছ দি নেক্সট কুৱেশ্যন অ'কে নেক্সট কুৱেশ্যন ৰমণী গাভৰু ৱাজ দ্য ডটাৰ অফ এইটো আমি পঢ়ি আহিলোঁ ৰমণী গাভৰু ডটাৰ অফ ৰমণী গাভৰু ৱাজ দ্য ডটাৰ অফ এইটো ছৰি কুৱেশ্যনটো ইয়াত হ'ব লাগিছিলে গ্ৰেণ্ড ডটাৰ ঠিক আছে এইটো গ্ৰেণ্ড ডটাৰ হ'ব লাগিছিলে এইটো কাৰেকশ্যন কৰাই দিয়া হ'ব গ্ৰেণ্ড ডটাৰ দেই এইটো ৰমণী গাভৰু ৱাজ দি কাৰণ আমি গম পালোঁ মোমাই তামুলী বৰবৰুৱা ডটাৰ কোন হয় পখৰী গাভৰু ঠিক আছে ত' পুখুৰী গাভৰু যিয়েক হৈছে ৰমণী গাভৰু ত' অভিয়াছলি গ্ৰেণ্ড ডটাৰ হ'ব কুৱেশ্যনটোত ত' এইটো টাইপিং মিষ্টেক হ'ল তো আমি এই এই পি ডি এফটো টেলিগ্ৰামত শ্বেয়াৰ শ্বেয়াৰ কৰি দিম আমাৰ টেলিগ্ৰামত তো তাতে এইটো কাৰেকশ্যন কৰি দিয়া হ'ব আৰু যোনে যোনে আমাৰ টেলিগ্ৰামত জইন কৰা নাই বা কৰাই নাই বাৰু বহুত মানুহে আমাৰ যিহেতু চেনেলটো নতুন ত' টেলিগ্ৰামত মেটেৰিয়েলছ আৰু কুইজেছবিলাক দিয়া হয় ত' তাতে আমি শ্বেয়াৰ কৰি দিম উইথ কাৰেকশ্যন পি ডি এফটো কালেক্ট কৰি আৰু এই ভিডিঅ'টো লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব টেলিগ্ৰামৰ লিংকটো চ' জইন কৰি ল'ব তাত কুইজেছ পাব এনেকুৱা এইবিলাক পি ডি এফবিলাক পাব ক্লাছৰ ছেটছবিলাক পাব ঠিক আছে আৰু কাৰেণ্ট এফেয়াৰ্চৰ ছেটছবিলাকো পাব চ' জইন কৰি ল'ব টেলিগ্ৰামটো আমাৰ অলমষ্ট কোনো নায়েই মানুহেই নাই চ' নতুন চেনেল জইন কৰি ল'ব প্লিজ ঠিক আছে ত' ৰমণী গাভৰু কাৰ গ্ৰেণ্ড ডটাৰ হয় মোৰ মাইতামলী বৰুৱা অ'কে ত' আজিৰ ছেটৰ লাষ্ট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলিং ৱাজ এক্সেপ্টেড বাই ৰুদ্ৰসিংহ এজ এছ ৰিলিজিয়াছ পাৰ্টিচিপেটৰ ঠিক আছে ৰুদ্ৰসিংহই কাৰ নিজক কাক নিজৰ ৰিলিজিয়াছ পাৰ্চিপিটৰ হিচাপে মানে একচেপ্ট কৰিছিলে ঠিক আছে অপশ্যন ওৱান আউনীতিয়া সত্ৰাধিকাৰ অপশ্যন বি দক্ষিণ পাত্ৰ সত্ৰাধিকাৰ অপশ্যন চি মধুপুৰ সত্ৰাধিকাৰ অপশ্যন ডি নানৱ দিয়ে পুভ ত' ৰুদ্ৰসিংহই ত' যদি হিষ্ট্ৰী ভালকৈ পঢ়িছে এইটো আপোনালোকে ডাইৰেক্ট ক্লিক কৰিব পাৰিব আৰু যদি কৰা নাই আমাৰ এইবিলাক কুৱেশ্যনছবিলাক চালে আপোনালোকে পাৰিব ঠিক আছে ৰুদ্ৰসিংহই ডিজৰ ৰিলিজিয়াছ পাৰ্চিপিটাৰ হিচাপে অনীতীয়া সত্ৰাধাৰিকক দিশাৰক মানে একচেপ্ট কৰিছিলে ঠিক আছে ত' তেতিয়া ইয়াতে আমাৰ কুৱেশ্যনছ শেষ হ'ল আজি আজি ছেটটোৰ ছেট ওৱান আশা কৰোঁ আপোনালোকৰ এই কুৱেশ্যনছখিনি ভাল লাগিলে বা হেল্পফুল হ'ব কাৰণ তোক আহি থকা এক্সামছবিলাকত ত' যদি ভিডিঅ'টো ভাল পালে চাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নিজৰ ফ্ৰেণ্ডছবিলাকৰ লগত শ্বেয়াৰ কৰিব কাৰণ নতুন চেনেল হয় চ' গ্ৰ' হ'লে ভিডিঅ' বনাই মোক বনাই ভাল লাগিব ছ' আৰু ইয়াতে সেইটোৱে ক'ম আৰু টেলিগ্ৰামত আমাৰ ডেছক্ৰিপশ্যন মানে চৰি ডেছক্ৰিপশ্যনত টেলিগ্ৰামটো দি দিম লিংকটো তাতে আপোনালোকে জইন কৰি ল'ব অ'কে ঠিক আছে থেংক ইউ এভৰিৱান